নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল ইউনিক সায়েন্স টিউটোৰিয়েললৈ সো আমি আজি মোশন ইন এ প্লেন চেপ্টাৰটো এটা বহুত দৰকাৰী টপিক ডিসকাস কৰিবলৈ আহিছোঁ সো দ্যাট ইজ স্কেলাৰ প্ৰডাক্ট অৰ ডট প্ৰডাক্ট অফ টু ভেক্টৰছ সো অলৰেডি আমি ভেক্টৰ বিষয়ে পঢ়ি আহিছোঁ ঠিক আছে এতিয়া আমি দুটা ভেক্টৰ আমি কনসিডাৰ কৰিছোঁ সাপোজ a and b সেই ভেক্টৰৰ ভিতৰত মাজত যদি স্কেলাৰ প্ৰডাক্ট বা যদি ডট প্ৰডাক্ট কৰো তাৰ ৰিজাল্টটো কি হ'ব সেই বিষয়ে আজি ভিডিঅ'টোত ডিসকাস কৰিম আৰু সেই ভেক্টৰবোৰ স্কেলাৰ প্ৰডাক্ট বা ডট প্ৰডাক্টৰ আমি কি কৈছো প্ৰপাৰ্টিজ ববিয়া আজি এই ভিডিঅ'টো ডিসকাস কৰিম ভিডিঅ'টো অকমান দীঘল হ'ব পাৰে কিন্তু গোটেই ভিডিঅ'টো তোমালোকে ভালদৰে স্টেপ বাই স্টেপ মন কৰিবা কাৰণ এটো এটা বহুত দৰকাৰী টপিক হয় ইয়াৰ ওপৰত বেছ কৰি তোমালোকৰ এক্সামত কোৱেশ্চন অহাটো 100% সিউৰ সো তোমালোকে স্টেপ বাই স্টেপ বস্তুটো চাই যাবা কিবা ডাউট থাকিলে আমাক কমেন্ট সেকশনত জনাবা ঠিক আছে সো আৰম্ভণি কৰোঁ আজি ভিডিঅ'টো দ্যাট ইজ কি স্কেলাৰ প্ৰডাক্ট অৰ ডট প্ৰডাক্ট অফ টু ভেক্টৰছ সো সেই ক্ষেত্ৰত আমি কি কৰোঁ ইনিশিয়ালি দুটা ভেক্টৰ কনসিডাৰ কৰিছোঁ সাপোজ এটা ভেক্টৰ এটো a ঠিক আছে সো আৰু এটা ভেক্টৰ মই কনসিডাৰ কৰিছোঁ কি b ভেক্টৰ এটো আমি কি কনসিডাৰ কৰিছোঁ a ভেক্টৰ এটো কি ধৰিছোঁ আমি b ভেক্টৰ ঠিক আছে এতিয়া আৰু মই কনসিডাৰ কৰিছোঁ সাপোজ দা এংগল বিটুইন দা টু ভেক্টৰছ এজ what থিটা ক্লিয়াৰ সো এতিয়া কি কৈছে সোৱা ডেফিনিশনটো মতে যে the scalar product or dot product of two vectors a and b is defined as the কি কৈছে product of magnitudes of a and b so আমি ডট প্ৰডাক্ট কৰিলে কি লিখে a ভেক্টৰ ডট b ভেক্টৰ তো এটো কি কৈছে দুটা ভেক্টৰ আমি কি কৈছো ডট প্ৰডাক্ট কৰিছো ক্লিয়াৰ so টোটাল তাই ইজ ইকুয়াল টু কি কৈছে is as the what product of magnitude of a and b so a ভেক্টৰ magnitude into কি কৈছে b ভেক্টৰ magnitude and লগতে কি কৈছে and কি কৈছে cosine of the angle between them আৰু কি কৈছে হে a আৰু b ভেক্টৰ যোনটো মাজৰ এংগলটো তাৰ কি কৈছে cos of angle টো হেতি কি হৈছে ই a dot b প্ৰডাক্টটো ডট প্ৰডাক্টটো কি হৈছে সমান বুলি কৈছে কি ক'ব বিচাৰিছে যে a vector dot b vector that is a dot b is equal to কি হৈছে magnitude of a and b and the angle between the that is cosine of angle between the two vectors that is কি cos of theta so যেহেতু magnitude of a কি হয় scalar a b কি হয় magnitude of scalar b so cos of theta কি so গতি a dot b is equal to কি লিখিব simply ab cos of theta ঠিক আছে so আমি অলৰেডি দুটা ভেক্টৰ কনসিডাৰ কৰিলো হনে সাপোজ এটা আমি কি কনসিডাৰ কৰিছো সোৱা অলৰেডি তোমালোকে পাইছা আমি ভেক্টৰ ক্ষেত্ৰত সাপোজ এটা ভেক্টৰ কনসিডাৰ কৰিছো এই b ভেক্টৰটোকে ঠিক আছে এই v ভেক্টৰটো যেটা আমি কনসিডাৰ কৰিছো ই কোনো এটা ভেক্টৰ লগত যদি মই কম্পোনেন্টছত ব্ৰেক কৰো সাপোজ যদি a ভেক্টৰ এটো আছিল তো a লগত যদি মই কনসিডাৰ কৰো ই থিটা এংগল কৰিছিল তেলে a ভেক্টৰটো মই সাপোজ ড্ৰ কৰিছো দিস ওয়ান পারপেন্ডিকুলাৰ ডাল ড্ৰ কৰিছো এতিয়া এই যোনটো b ভেক্টৰ এই b ভেক্টৰটো হৈছে ডিউ টু থিটা দুটা কম্পোনেন্টৰ কি হ'ব ৰিজলভ হ'ব সাপোজ এটা কৈছে along a vector direction move কৰিছে আৰু এটা কি হৈছে পারপেন্ডিকুলাৰ টু দা a vector move কৰিব ঠিক আছে যেতিয়া আমাৰ a vector direction move কৰিছিলে থিটাটো তাৰ কি আছিল লগ লাগি থকা সেই এংগলটো আমাৰ সদায় কি ধৰে cos of theta component আৰু ভাৰ্টিকেল ডাইৰেকশনটো কি বুলি কনসিডাৰ কৰা হয় sin of theta component কিন্তু এই যোনটো ভেক্টৰ এই ভেক্টৰটো কি আছিল b ভেক্টৰ তাৰ কম্পোনেন্টটো আমি লোৱা কাৰণে তাক কি বুলি কৈছো along এফালে x axis ধৰিছো that is কি b of cos theta along y axis কি কনসিডাৰ কৰিছো আমি b of sin of theta এতিয়া আমাৰ ডেফিনিশনটো কি আছিল cos of angle গতিকে হেকাৰণে আমি এই sin theta কম্পোনেন্টটো কনসিডাৰ নকৰো অনলি কেস কনসিডাৰ কৰিম অনলি cos of theta কম্পোনেন্টটো কনসিডাৰ কৰিম দ্যাট মিন্স কি ক'ব বিচাৰিছো যেটো যদি এংগল আমি এই এংগলটো কি এই লাইনটো কি বদল এই সাইডটো b of cos of theta so তাৰ পৰা আমি লিখিছো যে দুটা ভেক্টৰ ডট প্ৰডাক্ট কৰিলে কি হৈছে simply ab cos of theta a is what magnitude of a and b is what magnitude of b ঠিক আছে এটা কি হৈছে সোৱা হেকাৰণে আমি কি বুলি ক'ব পাৰো যে dot product of two vectors is defined as the product of magnitude of first vector so magnitude of first vector মানে কি a vector হয়নে আৰু কি ক'ব পাৰো and the component etu ki b cos theta to ki asile component of the what second vector ki in the direction of first vector boliu ami kobo paru clear so next wa eta jodi am properties consider koru tar karone dorkari hoy bostu sai jaba tomaloke so first to ki hoise je dot product is commutative ঠিক আছে so commutative boli kote ami duta vector jodi consider koru he ekata vector a or b jodi consider koru eta ami tar jodi moi dot product likhu definition mate ki paisu a dot b is equal to ki hobo a b cos of theta হয়নে সিমিলারলি যদি মই একটা ভেক্টরকে মই যদি আৰু এটা উল্টাকে কনসিডার কৰো সাপোজ b ডট a লিখো তেটা কি লিখিব পাৰিম b a cos of theta হয়নে নাও ইফ যদি a ডট b is equal to b ডট a হয় তেলে এই কেসটো কাম কি কৈছে দেন কোন প্রোডাক্ট ডট প্রোডাক্টক বা স্কেলার প্রোডাক্টক কি বুলি কোৱা হয়
কমিউটেটিভ বুলি কয় দ্যাট মিন্স কি কৈছে a ডট b ইজ ইকুৱেল টু যদি b ডট a হয় তেতিয়াহ'লে সেই আমি প্ৰডাক্টটো কি কৰিম ডট প্ৰডাক্টক কিন্তু কি বুলি ক'ম কমিউটেটিভ বুলি কনসিডাৰ কৰিম ঠিক আছে সো নেক্সট ইজ কনসিডাৰ কৰিছো স্কেলাৰ প্ৰডাক্ট ইজ হোৱাট ডিস্ট্ৰিবিউটেড এই ক্ষেত্ৰত আমি কি কৈছো a b আৰু c তিনটা ভেক্টৰ আমি কনসিডাৰ কৰিছো ঠিক আছে নেক্সট মই সাম অফ সাপোজ b and c টো কি আছে সাম কৰি লৈছো ঠিক আছে আৰু তাক কি কৈছো এতিয়া কি কৰিছো ডট প্ৰডাক্ট ইজ কি কৈছে ডিস্ট্ৰিবিউটিভ হয়নে সো আমি কি কৈছো ডট প্ৰডাক্ট ইজ ডিস্ট্ৰিবিউটিভ ওভাৰ এডিশন অফ ভেক্টৰস মানে কি কৈছো a ডট এটো এডিশন অফ ভেক্টৰ হলটো তো তাৰ লগত কি কৈছো a ভেক্টৰটো কি কৈছো ডট প্ৰডাক্ট কৈছো তেতিয়া কেনেকৈ ডিস্ট্ৰিবিউচন হ'ব সো কি হ'ব a ডট b প্লাস কি সিম্পলি a ডট c so this is called what simply distributive law clear so next to আমি কনসিডাৰ কৰো so third one দৰকাৰী হয় সাবা that is কি হৈছে dot product of perpendicular vectors so এতিয়া আমি যোনটো ডায়াগ্ৰাম কনসিডাৰ কৰিছিলো এই ডায়াগ্ৰামটোত থিটা এংগল আছে তো এই থিটা এংগল পারপেন্ডিকুলার মানে কি এফালে আহি যাব যদি পারপেন্ডিকুলার হৈ যায় তেতিয়া কি হ'ব আমাৰ ভেক্টৰ কৈছে যদি আমি ভেক্টৰটো a আৰু b লৈছো so if a and b are perpendicular to each other then product is কি হৈছে 0 so কেনেকৈ হ'ব আমি যদি কনসিডাৰ কৰো আমাৰ কি আছিল a dot b is equal to কি আছিল a b cos of theta এটা আমাৰ এই ক্ষেত্ৰত আমাৰ হিয়াৰ আমাৰ এই ক্ষেত্ৰত থিটাটো কি হৈছে পারপেন্ডিকুলার যদি কনসিডাৰ কৰো কি 90 ডিগ্ৰী so 90 ডিগ্ৰী যদি মই কনসিডাৰ কৰো কি হ'ব a dot b is equal to কি ab cos of 90 degree cos 90 ভ্যালু কি হয় 0 গতিকে 0 * ab কি হ'ব সো a dot b কি পালো আমি সিম্পলি 0 সো তোমালোকক কোৱেশ্চন কি সুধিব পাৰে দুটা ভেক্টৰ দি দিব পাৰে তেনে পারপেন্ডিকুলার টু ইচ আদাৰ হনে সুধিব পাৰে যদি a dot b কন্ডিশন টু 0 হয় তেতিয়া হদাই কি হ'ব তেনি পারপেন্ডিকুলার টু ইচ আদাৰ হ'ব ক্লিয়াৰ এটো এটা প্ৰবলেমৰ বহুত দৰকাৰী হয় পইণ্ট নম্বৰ 3 ক্লিয়াৰ নেক্সট কি কৈছে যদি ভেক্টৰ দুটা প্যাৰালেল হয় তেতিয়া তাৰ ডট প্ৰডাক্ট কৰিলে কি হ'ব ডট প্ৰডাক্ট অফ টু প্যাৰালেল ভেক্টৰস প্যারালাল মানে কি এই যোনগিটা ভেক্টৰ আছে কি হ'ব এই ভেক্টৰটো যদি এফালে আছে বি ভেক্টৰটো কি থাকিব লাগিব এফালে তেতিয়া কি হ'ব প্যারালাল যদি তেনে একেটা ডাইৰেকচন থাকে বা প্যারালাল থাকিলে কি হ'ব থিটাটো কি হ'ব সিম্পলি 0 হ'বনে সো সেই ক্ষেত্ৰত যদি আমি কনসিডাৰ কৰো টু ভেক্টৰস আৰ ইন দ্য সেম ডাইৰেকচন দ্যাট ইজ কি থিটা ইজ ইকুৱেল টু 0 তেতিয়া তেনে কি আছে প্ৰডাক্টটো কি হ'ব হেজ দ্য ম্যাক্সিমাম পজিটিভ ম্যাগনিটিউড বুলি কৈছে মানে কি ক'ব বিচাৰিছে সো মই যদি আকৌ a dot b লওঁ সো কি হ'ব তেলে ab cos of a বুলি কি হ'ব মই প্ৰত্যেকবাৰ থিটা বুলি লিখি থাকো ডাইৰেক্ট থিটা ভ্যালুটো পুট কৰি দিছো cos 0 ভ্যালু কি হয় 1 সো মই কি পালো যে a dot b is equal to simply কি হৈছে a b this is the what maximum positive magnitude of this dot product clear similarly যদি মই anti parallel কনসিডাৰ কৰো anti parallel মানে কি আছিল ভেক্টৰ গিটা এতিয়া কি আছিল এফালে ৰাখিলে parallel হয় না anti parallel মানে কি হ'ব এত কি কৈছো যদি ভেক্টৰ দুটা অপোজিট ডাইৰেকচন থাকে উল্টাকে থাকিলে এটা যদি এফালে আছে এটা এফালে আছে তেল তেনে মাজে এংগলটো কি বনিব 180 ডিগ্ৰী বনিব সেই ক্ষেত্ৰত যদি মই কনসিডাৰ কৰো তেলে কি হ'ব ab cos of কি হ'ব 180 ডিগ্ৰী হ'বনে সো cos 180 ডিগ্ৰী ভ্যালুটো কি হয় -1 সো ভ্যালুটো কি হ'ব সিম্পলি a dot b কি পালো মই a dot b is equal to what negative of ab সো হেকানে এই ভ্যালুটো কি হৈছে প্ৰডাক্ট হেজ ম্যাক্সিমাম নেগেটিভ ম্যাগনিটিউড বুলি কোৱা হৈছে ক্লিয়াৰ এটো অপোজিটত থাকিলে যেতিয়া এটা ভেক্টৰ মই এফালে লৈছো এটা ভেক্টৰ কি আছে দুইটা কি আছে অপোজিট থাকিলে কি হ'ব 90 ডিগ্ৰী হ'ব সৰি 180 ডিগ্ৰী হ'ব এটো হয় না এংগল বিটুইন দেম মানে এন্ড নেক্সট পইণ্ট টু কি কৈছে সো ডট প্ৰডাক্ট অফ টু ইকুৱেল ভেক্টৰস এটো মন কৰিবা ইকুৱেল ভেক্টৰস মানে আমি আগতে a dot b কৰিছো না এতিয়া a ভেক্টৰ এটা যদি আছে হি নিজৰ লগতে ডট প্ৰডাক্ট কৰিব মানে a dot a কৰিব হেতিয়া কি হ'ব স্কেলাৰ প্ৰডাক্ট অফ ভেক্টৰ উইথ ইটসেলফ নিজৰ লগতে কৰিব হেকানে কি কৈছে ডট প্ৰডাক্ট অফ ইকুৱেল ভেক্টৰস তেতিয়া তাৰ ৰিজাল্টটো কি হয় ইজ ইকুৱেল টু কি কৈছে স্কয়াৰ অফ ইটস ম্যাগনিটিউড ইজ কি কৈছে সিম্পলি a স্কয়াৰ বুলি কৈছে হয়নে সো এতিয়া কেনেকৈ বুলি কওঁ তাক যদি মই প্ৰুফ কৰিবলৈ যাওঁ a dot a লিখিম আগতে a dot b লিখিছিলো এতিয়া a dot a লিখিম সো কি হ'ব a into কি cos of যদি একে হয় তেনে এংগল কি হ'ব 0 হয়নে সো সেই ক্ষেত্ৰত কি হ'ব cos 0 মানে কি 1 সো কি হ'ব a স্কয়াৰ সো এটো কাৰণে কি দিছো a dot a is equal to কি সিম্পলি a স্কয়াৰ কিছুমানত এনেকৈ পাব যে a dot a is equal to কি magnitude of a square is equal to কি লিখিব this one clear so this is called যেতিয়া নিজে ভেক্টৰ এটা নিজৰ লগতে যেতিয়া ডট প্ৰডাক্ট কৰে that is product is what with itself তেতিয়া তাৰ ভ্যালুটো কি simply স্কয়াৰ কৰিলে আমাৰ ইকুৱেল হ'ব clear so next point চোৱা that is এটো এটা বহুত দৰকাৰী হয় এটো মনত ৰাখিব লাগিব আপোনালোকে নেক্সট ফিউচাৰ ডাইৰেক্ট ইউজ কৰিব পাৰিব লাগিব এটো সো কি কৈছে স্কেলাৰ প্ৰডাক্ট অফ সিমিলাৰ বেসিস এটা আমি কি কৰিছো সোৱা আমি যে ইয়াত কোঅৰ্ডিনেট সিস্টেম কনসিডাৰ কৰো
তাহলে আমি অলৰেডি কনচিডাৰ কৰিছোঁ এইটো যদি x হয় এইটো y ডাইৰেকশ্যন হয় এইটো z ডাইৰেকশ্যন হয় তেতিয়াহ'লে সেই x ডাইৰেকশ্যনৰ সদায় i কেপৰ ডাইৰেকশ্যন থাকে y ডাইৰেকশ্যনত j কেপৰ ডাইৰেকশ্যন থাকে আৰু z ৰ দেশত কি থাকিব k কেপ থাকে this I j and k these are called what basis এই I কেপ j কেপ আৰু এইবোৰ কি কোৱা হয় বেচিছ বুলি কোৱা হয় এতিয়া কি হৈছে সো ইয়াত the scalar product of similar basis মানে কি যদি I হয় তেতিয়া কি হ'ব similar হ'ব যদি I dot j হয় তেতিয়া কি হ'ব different হ'ব হয়নে সো কি হৈছে similar basis যদি হয় তাৰ প্ৰডাক্টটো কি হৈছে 1 so scalar product of similar basis is কি 1 so I dot I is equal to 1 j dot j is equal to 1 k dot k is equal to 1 হৈছে ঠিক আছে এই ক্ষেত্ৰত যদি মই চাবলৈ যাওঁ আমাৰ কি আছিল সিম্পলি আমি প্ৰডাক্ট কোনে কি আছিল a dot b is equal to what ab cos of theta হয়নে হেতুকে যদি ইয়াত ইউজ কৰো কি হ'ব I dot I হয়নে মানে a dot b so কি হ'ব লাগে a এটা এটা কি হৈছে a মানে কি magnitude of a magnitude of b আৰু কি cos of theta এটা হে magnitude of ইয়াত কি হ'ব magnitude of I so magnitude of I মানে কি এটা ইউনিট ভেক্টৰ magnitude so ইউনিট ভেক্টৰ magnitude আমি অলৰেডি প্ৰপাৰ্টিজত পাইছো তাৰ ভ্যালুটো সদায় কি হয় magnitude of unit vector is what 1 হয়নে so এটা কি হ'ব 1 পালো ইটো কাৰণে কি হ'ব আকৌ 1 নেক্সট কি cos of যদি সিমিলাৰ হয় তেনে এংগলটো কি হ'ব সিম্পলি এই জাস্ট কৰি গৈছো হয়নে 0 so কি পালো cos 0 1 so ভ্যালুটো কি পালো মই সিম্পলি 1 so তেতিয়াহ'লে I dot I আমি কি পালো 1 সিমিলাৰলি মই z dot j কৰিলেও কি পাম সেম সিমিলাৰলি k dot k কৰিলে কি পাম 1 ঠিক আছে এতিয়া কি হৈছে যদি ডিফাৰেন্ট বেসিস কনসিডাৰ কৰো ডিফাৰেন্ট বেসিস কৰিলে তাৰ ভ্যালুটো কি হয় সিম্পলি কি হৈছে 0 হয় হেতু গুৰু যদি আমি কৰি চাবলৈ যাওঁ I dot কি j ললৈ বুলি তেতিয়াহ'লে কি হ'ব ইয়াটো ম্যাগনিটিউড কি হ'ব 1 এ হ'ব ইয়াৰ ম্যাগনিটিউড কি হ'ব 1 এ হ'ব কিন্তু এবলি I dot j মই যদি ইয়াৰ পৰা চাওঁ I আৰু j মাজত এংগলটো কিমান হ'ব 90 ডিগ্ৰী j আৰু ইয়াৰ মাজত কি হ'ব 90 ডিগ্ৰী ইয়াৰ মাজত হয় কি হ'ব 90 ডিগ্ৰী সো এই ভ্যালুটো কি হ'ব cos of কি 90 ডিগ্ৰী cos 90 ভ্যালুটো কি হয় 0 সো জলদি I dot j যদি মই লওঁ কি পাম মানে 0 ক্লিয়াৰ সো লাষ্ট এটা প্ৰপাৰ্টিজ কনসিডাৰ কৰিছো যেটো মই অলৰেডি লিখি লৈছো তোমালোকক দীঘল হৈ গৈছে ভিডিওটো সেই কাৰণে তো তথাপি স্টেপ বাই স্টেপ যদি মন কৰিছে ভিডিওটো বহুত দৰকাৰী ভিডিও হয় তোমালোকে কিবা ডাউট থাকিলে আকৌ কৈছো জনাব নাপাহৰিবা কমেন্ট কৰিবা ঠিক আছে সো ইয়াত কি কৈছো এটা এংগল বিটুইন দ্য টু ভেক্টৰস আমাৰ হে যোনটো থিটা কনসিডাৰ কৰিছিলো হে থিটা ভ্যালুটো কিমান হ'ব আমি কনসিডাৰ কৰিবলৈ যাওঁ যদি সো এই ক্ষেত্ৰত আমি অলৰেডি ডেফিনেশনৰ মতে লিখিছো a dot b = কি হয় magnitude of a আৰু magnitude b into কি cos of theta তাৰপৰা cos of theta লৈছো তাৰপৰা আমি কি পাম theta ভ্যালুটো পাই যাম সো এখানে আমি cos of theta পৰা উল্টাকে লিখিলে কি হ'ব a dot b that divided by কি magnitude of a into magnitude of b ঠিক আছে তাৰ কাৰণে আমি দুটা ভেক্টৰ কনসিডাৰ কৰিছো সাপোজ a ভেক্টৰ = কি দিছে ax i cap মানে তিনটা কোঅৰ্ডিনেট সিস্টেমত আছে এটা 3 ডাইমেনশন সিস্টেমত থাকিলে কি হ'ব ইফালে ax i cap ay j cap az k cap তেনেকে কি b = what bx i cap by j cap and bz k cap ঠিক আছে এটা তেহনক এটা ডট প্ৰডাক্ট কৰো ডট প্ৰডাক্ট কৰিলে কি হ'ব a dot b মানে কি গুটে ভেক্টৰটো ইনটু ডট প্ৰডাক্ট ইনটু কি দ্যাট ভেক্টৰ গুটে ভ্যালু কিটা জাস্ট লিখি দিছো a dot b এতিয়া প্ৰডাক্ট কৰিব লাগে ডট প্ৰডাক্ট কৰিলে ফাৰ্স্ট আমি কি কৰিম এই যোনটো টাৰ্ম আছে ফাৰ্স্ট টাৰ্মটো দ্যাট ইজ কি ax i cap ax এ গুটে টাৰ্মৰ লগত ইন্ডিভিজুয়ালি মাল্টিপ্লাই কৰিম সো ax এ লগত ইনটু কৰিলে কি হ'ব ax bx I dot I হয়নে নেক্সট ax লগত কৰিলে কি হ'ব ax by I dot j plus কি ax bz I dot k clear similarly ay লগত কৰিলে কি হ'ব ay bx next to কি হ'ব ay by next to কি হ'ব ay bz similarly আমি কি হৈছে ইয়াৰ লগতো এটো প্ৰডাক্ট কৰিছো এতিয়া কি পাইছো স্যাৰ এই I dot j পালোনে সো যদি চাও মই তেলে কি পালো গৈ হে I dot I আৰু j dot j আৰু k dot k এইকেইটা ভ্যালুটো অলৰেডি আমি পাইছো আগৰ ভিডিওত কি পাইছো তেনে মাজত কি হয় 1 হয় আৰু বাকি যদি ডিফাৰেন্ট বেসিস হয় কি হয় 0 তেলে অনলি কি থাকিব এই ডিফাৰেন্ট বেসিস মানে কি এটো টার্ম কি হৈ যাব 0 হৈ যাব এটো কি ডিফাৰেন্ট বেসিস মানে কি হ'ব 0 এটো কি 0 এটো কি 0 এটো কি 0 এটো কি 0 সো থাকিব কি অনলি সোৱাচোন ভালকে মাইন্ড কৰিবা মই আকৌ মাৰ্ক কৰি দিছো I dot I মানে কোনটো দিস ওয়ান হয়নে ঠিক আছে তাৰছত কি j dot j মানে কোনটো এটো টার্ম কন্ট্রিবিউশন থাকিব এটো টার্ম কন্ট্রিবিউশন থাকিব আৰু কি থাকিব এটো টার্ম কন্ট্রিবিউশন থাকিব সো অনলি কি থাকিলে তেলে এই টার্মটো থাকিলে কি এই টার্মটো থাকিলে কি ax bx I dot I কি হল 1 সিমিলারলি কি হল ay by আৰু কি হ'ব az bz ক্লিয়াৰ সো ডট প্ৰডাক্টটো কি পাইছো টার্মটো মই এটো গুটেটো উলিয়াই লৈছো সাইডতে ক্লিয়াৰ এতিয়া আমি কি কৰিছো এই ভ্যালুটো ডাইৰেক্ট লিখি দিছো ক্লিয়াৰ এটা আমি এটা ডাইৰেক্ট লিখি দিলো এতিয়া যদি মই ম্যাগনিটিউড উলিয়াও a ভেক্টৰ ম্যাগনিটিউড কেনেকৈ উলিয়া আন্ডাৰ ৰুট অফ দিস ওয়ান ওকে সিমিলারলি v ভেক্টৰ কেনেকৈ কি দিস ওয়ান ইয়াত যদি মই পুট কৰি দিও ফাইনাল এক্সপ্ৰেছন কি হ'ব ওপৰ ভ্যালুটো কি হৈছে a
A dot B value মানে কি গুটেটো আৰু তলত কি A আৰু B ৰ ম্যাগনিটিউড সো ফাইনাল এক্সপ্ৰেশন বিকাম কি দিস ওয়ান সো তোমালোকে যদি আজি ভিডিওটো এই স্কেলার প্রোডাক্ট বা ডট প্রোডাক্টৰ ভিডিওটো জনহলে ভালদৰে মন কৰিছা বহুত দৰকাৰী ভিডিও আছিল তোমালোকে আশা কৰিছো বুজি পাইছা বুলি যদি কোনো ধৰণৰ ডাউট থাকে কমেন্ট কৰিবা আৰু যদি আমাৰ ভিডিওটো চাই ভাল পাইছা নিজৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত ভিডিওটো শেয়াৰ কৰিবা আৰু তেওঁলোককো আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা তোমালোকো সাবস্ক্ৰাইব কৰিবা কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেকটো ভিডিও তোমালোকে পাই থাকা পৰৱৰ্তী পৰ্যায়ৰ ভিডিওটোত আমি নেক্সট ভিডিওত আমি ভেক্টৰ প্ৰোডাক্ট আৰু ক্ৰছ প্ৰোডাক্টৰ বিষয়ে ডিসকাস কৰিম যদি আমাৰ আগৰ ভিডিওবোৰ চোৱা নাই তোমালোকে চাই লবা প্লেলিষ্টত গৈ পিনে সো আজিলৈ এই ভিডিওটো ইমানতে সামৰণি মাৰিছো সো পৰৱৰ্তী পৰ্যায়ৰ ভিডিওবোৰ তোমালোকে চাই যাবা যাতে তোমালোকৰ অলপতো লাভৱান হ'ব বুলি আশা কৰিছো সো ইউনিক সায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাই ভিডিওটো ইমানতে সামৰণি মাৰিছো